কবিতাৰ শিৰোনামা সপোন সংগ্ৰাম, কথা আৰু আবৃত্তি কংকী শইকীয়া। সংগ্ৰাম সংগ্ৰাম মানসিক যন্ত্ৰণা, সপোন সপোন হ'লে জীৱনৰ জীয়া কাহিনী, কাইটীয়া বাটত নিজকে নিজেই দিয়া এহেজাৰ এটা প্ৰতিশ্ৰুতি, হাঁহি থকাৰ অপ্ৰাণ প্ৰচেষ্টা অব্যাহত। নুসুধিবা মোক, নুসুধিবা কেনে আছা বুলি। হাঁহি আছোঁ, ভালেই আছোঁ আৰু ভালেই থাকিব লাগে, কাৰণ সেই যে সপোনবোৰ যিয়ে আমাক সুখত ৰাখিব, মুখত হাঁহি বিৰিঙাব বুলি কৈছিলোঁ, সেই সপোনবোৰ অকল মোৰেই নাছিল। ভবা নাছিলোঁ এদিন সপোনবোৰে মোক নহয়, মই সিহঁতক হঠাৎ খেদি খেদি যাম, যিবোৰ মোৰ চিন্তা পৰিধিৰ বহুতেই লগত। বুকুত হাজাৰটা সপোনৰ ৰচনা, হেঁপাহ আছিল আগুৱাই যোৱাৰ। সেয়া আগুৱাই আহিছোঁ, ঘাত প্ৰতিঘাতবোৰেও লগ নেৰে হেনো মোক। শৈশৱৰ বন্ধু বোলে চাচনাকি বাদ দিলোঁ, যদি হিন্দীত কওঁ উচকে সাথ मैंने समझौता कर लिया। যা জীয়াই জীয়াই বিষপ্ৰাণ কৰি আছোঁ সেই নীলকণ্ঠৰ দৰে। কণ্ঠ মোৰ নহ'ব পাৰে নীলা, সেই বিষাক্ত দুখবোৰৰ ৰঙহীন হ'ব পাৰে। প্ৰমাণত মোৰ কণ্ঠ নীলা নহ'লেও শৰীৰত কুঁৱলী থকা ঘাঁবোৰেই ইয়াৰ সাক্ষী। এই যে জীৱনৰ দুটা শব্দ, সপোন আৰু সংগ্ৰাম, সিহঁতে বৰ দুষ্টামি কৰেও মোৰ লগত। থেহপেচ ঢেৰ সিহঁতৰ, কিমান আৰু ভাগিম সিহঁতৰ অপইনত অভিমানবোৰ। ইটোক মাতিলে সিটোৰ হেনো জগৰ লাগে, আৰু মই এটাকো এৰিব নোৱাৰোঁ। সেয়েহে বাদ দিলোঁ সিহঁতৰ অপইনত অভিমানবোৰ ভাঙিবলৈ। দুইটাকে একেলগ কৰাৰ খুব হেঁপাহ বুকুত বান্ধি ৰাখিছোঁ মই। সেয়েহে ময়ো অভিমানী হ'বলৈ শিকিছোঁ সিহঁতৰ কাৰণে। এতিয়া মই সিহঁতৰ নহয়, সিহঁতে মোৰ অভিমানী মনটোক বুজক, কাৰণ সিহঁতক এক কৰি সপোন যোগ সংগ্ৰাম সমান দিঠক কৰাৰ হেঁপাহ মোৰেই বুকুত।